লগ হওঁ আহা। আনদিনাৰ দৰে লগ হওঁ আহা। নহয়, আনদিনাৰ দৰে নহয়। আজি লগ হওঁ এক বিশেষ আয়োজনেৰে। সকলোৱে পিন্ধি লওঁ ঐক্যৰ এসাজ, কিয়নো মনবোৰো যে এক হৈ আছে তাহানিৰ দৰেই আমাৰ। খুলি দিওঁ সকলোৱে স্মৃতিৰ সফুৰাবোৰ এখন এখনকৈ উলাহেৰে। পলকতে হাঁহি ধেমালি দুষ্টালিবোৰ একোটা গীত হৈ সকলোৰে বুকু চুই যাওক। সলনি হৈ পৰক সময়বোৰ। চিন্তা ভাৱনা দুখ অৱসাদ সকলো পাহৰি মিঠা এটি গীত সকলোৰে উঠে উঠে ৰং সানি আজি বিয়পি পৰক। হেল্ল' হেইছা, ঐ গাগিনী, তোৰ পানী কিমান? ৰজাই হুকুম দিছে এডিম চেডিম বাই। বয়সবোৰ হুৰহুৰাই নামি আহি বিদ্যালয়ৰ খেলপথাৰত দৌৰি ফুৰক। কোনোৱে পাহৰি যোৱা নেপুৰযোৰ, কোনোৱে পাহৰি যোৱা গীতৰ কলিবোৰ, কোনোৱে সামৰি পেলোৱা কবিতাৰ শাৰীবোৰ পুনৰ ঘূৰি আহক উঠে উঠে সময়ক ভেঙুচালি কৰি। তাহানি নতুনকৈ গাভৰু হওঁতে সলাজ হাঁহিৰে পাৰ হৈ যোৱা বতাহজাকক সুঁৱৰি জোকাওঁ আহা ইজনীয়ে সিজনীক। বয়সক পাহৰি কিছুপল পুনৰ গাভৰু হওঁ আহা। বিশেষ কৌতুকবোৰকৈ পুনৰ হাঁহিৰ খলকনি তোলো আহা। আমাৰ ধেমালিৰ মাজত সোমাই পৰক শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল। জানো, এৰি অহা সময়ক উভতাই আনিব নোৱাৰি, কিন্তু বন্ধুত্বৰ দোলেৰে মনৰ মণিকোঠাত সোমাই থকা সময়বোৰক আড্ডাৰ মাজেৰে টানি আনি জীপাল কৰোঁ পুনৰ তাহানিৰ সময়বোৰ। সোঁৱৰণিৰ কোলাত হ'লেও মনেৰে লগে ভাগে চুই চাওঁ আহা। হয়তো সময়েও পাহৰিব সকীয়াবলৈ আমাৰ বয়সৰ সংখ্যা জীৱনৰ বাটত। আমনি কৰক আজিৰ দিনটোৱে আহিবলগীয়া সময়বোৰক অহৰহ। তাৰেই কামনাৰে বান্ধৱীহঁত কুশলে থাকা।